চুক্তি দিয়া পর্যন্ত আপনি প্রমাণ করছেন এবার মানুষের মাধ্যমে চুক্তি লই পেলায় কানটি নিদিয়া করে ঘুরি যাচ্ছেন কেস চলিলে কিন্তু এই মাটি মালিকে হারি কারণ আপনার মাটি চুক্তি দিব কারণে দিয়া নাই নয় কমছেলে আপনার খেতে করে খাবলের কারণেই দিছে আপনার কাঠি দিব দিয়া নাই নয় আপনার পাইকা দিব দিয়া নাই নয় এখানে ঘুরির মুক্তি হয় আসলতে আপনি নিজের কামর বাইরে সব আমি তো নিয়ম রয়েছে আর একটা কথা কব বিচার আমি সকলে বন্ধ বা আমি আমি ইয়াত কিছুমান আজিকালি কম্পেনসেশনৰ কথাও বহুত আহে যে মাটি কম্পেনি ৰাস্তা বনোৱা কিবা বনোৱা এইবিলাক কম্পেনিশ্যন কথা বহুত আহে সেইকাৰণে মণ্ডল ইয়াৰোবিলাকেও জানিবৰ কাৰণে মেম্বাৰসকলে জানিবৰ কাৰণে এটা কথা মই ক'ব বিচাৰিছোঁ মাটি দুই ধৰণে চৰকাৰে বিচাৰে দখলকাৰী বাংলাদেশ এনেকৈ দাম হ'লা আমুক দখলকাৰীৰে এনেকৈ দাম তাত বাকে লাগে কাউঞ্চিল তুমচিং নেপিন ৰংচাৰ ৰংচাৰ মই তাৰ তুমচিং নেপিন সাক্ষী পাতি এবে বা কাউঞ্চিল অৰ্ডাৰ হৈ ভূতে লাভাংশ দখলকাৰীকে চেলাৰ তাত লাগে চকচিল বাচি ইফা লাভাংশ আমনি নাভাকে ডাইৰেক্ট ম্যাদী পতা হাঁহ উঠিল একচনীয়া টকা লগে কিন্তু সি একচনীয়া পাওঁতে লিগেলি পাইছেনে ইলিগেলি পাইছে সেই বস্তু জাষ্টিফিকেশ্যনটো যেতিয়া কনভাৰ্চনৰ ৰিপৰ্টত এইটো উল্লেখ প্ৰায় নাথাকে তপ্তি হ'ল চিন্তা শুনি লাগিলো যে দখলদাৰ আমুক কিলিমৰ পৰা আমুক দাসৰ হাতলৈকে মাটি দখলদাৰী বা একচনীয়া পোৱাৰ সময়ত তেনেকুৱা এই হিষ্ট্ৰীটো নিলিখে আচ্ছা হিষ্ট্ৰী তপ্তি পুৰোতে যে আমিতো কনভাৰ্চন ডাইৰেক্ট পাছ কৰিব বা একচনীয়া পাই গ'লো আৰু ম্যাদী কেলৈ ৰাখিম কিন্তু আমি চাব লাগিব না বস্তু চলা এইখিনি বস্তু গুৰু সুৰা বস্তু নিচিনা লাগে তথাপি আমি সেইখিনিও চোৱাটো দৰকাৰ বা ৰিপৰ্টত উল্লেখ থাকে সেই বুলি পেলাই পতা দিব নোৱাৰে বুলি আমি কোৱা না দি দিব পাৰে এল এছ বিয়ে গ্ৰাণ্ড ঠিক আছে তেওঁলোকে হেৰি হ'লেও দি দিব কিন্তু ৰিপৰ্টটো ৰিপৰ্টত উল্লেখ থাকিব ৰিপৰ্টত উল্লেখ থকাৰ পাছত যদি অথৰিটিয়ে দিম বুলি ক'লে দিব পাৰে যদি এল এছ বিয়ে আমি নোৱাৰোঁ ফৰৱাৰ্ডেড ফৰ ডিচিশ্যন বাই দি ই এম ইনচাৰ্জ বুজি দি দিয়ে বা ই এমো পিছত সি একোলৈ নলৈ বা ই চি ফৰৱাৰ্ডেড টু এ চি টু চেটেল টু এল দেই পূৰ্বাংতক আছে আমি আৰু বহুতো আছে আপোনালোকে বহুদিন পৰা কাম কৰি আহিছে আপোনালোকে অভিজ্ঞ আৰু মাটি বাৰীটো আমি ইয়াত থকা নতুন অহাবিলাকে যে পৰিয়ালৰ মাটি নাপায় সেইটো কথাও নহয় বা পুৰণা মাটিবিলাকে পুৰণা মাটি মালিকবিলাকে নতুন মানুহক দিব নাপায় সেইটো কথাও মাটিৰ মালিক হৈ যায় কাৰ্বি মন্ত্ৰমাছৰ কাউঞ্চিল কাৰ্বি মন্ত্ৰমাছ কাউঞ্চিল যদি কালি দিম বুলি সিদ্ধান্ত লয় দিব পাৰে কাৰ্বি মন্ত্ৰমাছ কাউঞ্চিলে নিদিম বুলি ক'লেতো নোৱাৰিব গতিকে আমি সকলোৱে জনাটো দৰকাৰ যে আমি আমাৰ মাটি নহয় কাউঞ্চিলৰ মাটি কাউঞ্চিলে আমালোকক ঘৰ সাজিবলৈ কাৰণে খেতি বাতি কৰিবৰ কাৰণেহে আমাক মাটিটো অধিকাৰ দিছে আমালোকৰ মাটি পাইকাজ দিবলৈ হ'লে আমালোকৰ মাটি বন্ধক দিবলৈ হ'লে আমালোকৰ মাটি চুক্তি দিবলৈ হ'লে আমালোকৰ মাটি আঁঠি দিবলৈ হ'লে আমালোকৰ মাটি বিক্ৰী কৰিবলৈ হ'লে আমালোকৰ মাটি
যদি বেংকৰ মজগে দিবলৈ হলে কাউন্সিলৰ সম্মুখীন। আজি ফুলনি ৰেভিনিউ চাৰ্কলৰ অন্তৰ্গত কেইটামান মোজা আছে আৰু কেইটামান এম ই চি সমষ্টি আছে। সেই সামৰি আমি লেণ্ড ছেটেলমেণ্ট এডভাইজৰী বোৰ্ডৰ বিষয়ে আমি আজি বহিছোঁ আৰু ইয়াত আমি মাটি ৰিফাৰ্ম যিসকলে পতা পাব বিচাৰিছে তেওঁলোকৰ ৰিফাৰ্ম আমি পাইছোঁ আৰু যিবোৰ অনুষ্ঠানৰ কাৰণে এলটমেণ্ট সেই এলটমেণ্টৰ মাটি একচনীয়া পাইছে তেওঁলোকে ম্যাদি পতা পাব বিচাৰে তেওঁলোকে কনভাৰ্চন বুলি কয় সেইটো আমি পাইছোঁ। তাৰপিছতে মিউটেশ্যন নাম দেউতাৰ নামৰ পৰা বা কাৰোবাৰ কোনোবা নিজৰ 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 মানে নাম হস্তান্তৰ কৰা মিউটেশ্যন এইবিলাক প্ৰক্ৰিয়াটো আমি পাইছোঁ। আমি কিছুমান এম ই চি সমষ্টিৰ এতিয়া প্ৰপজেলবিলাক আমি এম ই চি সকলৰ লগত পুনৰ কম দিনৰ ভিতৰত বহি তেওঁলোকৰ প্ৰপজেলবিলাক আমি নিহিত কৰিম আৰু বহুতো যিবোৰ মানে ক্লিন আছে কোনো তাত মানে বিবাদ নাই কিবা ইনকোৱাৰী কৰিবলৈ নাই সেইখিনি আমি আজি পাছ কৰি দিছোঁ আৰু তেনেধৰণে আমি দুমাহৰ মূৰে মূৰে লেণ্ড ছেটেলমেণ্ট এগ্ৰিমেণ্ট গুটিটো আমি বুজিবলৈ কাৰণে প্ৰদান কৰিব লৈছোঁ। কিন্তু লংগে ফেলাং আমো কিন্তু ৰিচেণ্ট পেন কাছে কাছে আপোনাৰ পেন আজম পেন এম ই চি টু পেন ই এম টু পেন মেম্বাৰ টু পেন সেই পেন তাৰপাছত কাছে কাছে পানচি